কিছুমান স্পেচুৱেলিটি বা ধৰ্ম চৰ্চা কৰাৰ আৰম্ভ কৰিছে, বহুত ধৰ্মবিলাক ত্যাগ কৰিছে। আমাৰ ইয়াত যিসকলে ধৰ্মৰ কিছু কিছু দূৰি আছে, সোণৰ পৰা ৰাইজৰ আগতে সেইবিলাক গৰম কৰিছে, সেইবিলাকৰ কিছু নাই। ৰাইজলৈ 2021 চনৰ শুভেচ্ছা জনাইছোঁ। 2021 চন সকলৰ যোৱা বছৰত কৰোণা ভাইৰাছ আহি এটা মহামাৰী ৰূপ লৈ গোটেই বিশ্বখনত এটা আতংকময় সৃষ্টি কৰিলে। আমাৰ বহু নিৰীহ মানুহ জীৱন যাব লগা হ'ল। তো এতিয়া 2021 চন যাহাতে সকলো দিশৰ পৰাই এটা ভাল বছৰ হয়, ইয়াৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। মই অহা দুদিনলৈকে মানুহৰ ভয় কৰি থাকে, মানে আৰু আহিব নেকি আহিব নেকি, ভূমিকম্প আহিলেও মানে এদিন দুদিনলৈকে ভয় কৰি থাকে আৰু ভূমিকম্প আহিব নেকি। তো এতিয়া মানে বিটিআৰৰ যিটো পৰিৱৰ্তন আহিল, তো মানুহে তেনেকুৱা কথা চিন্তা কৰিব। 17 বছৰৰ এটা শাসন নাছিলে, তো 17 বছৰটো এদিনত ক'ত মানে এদিনত ভাল হ'ব, এই আৱৰ্জনাবিলাক চাফা কৰোঁতে বহুত দিন লাগিব। ধনটোৱে তেনেকুৱা হয়, মানে ধন যাৰ বেছি থাকে, ধনটো যদি ভালকৈ ব্যৱহাৰ কৰিব নোৱাৰে, ধনে মানুহক মানে খাই পেলায়। তো আজি আপুনি যিটো কৈছে ধনৰ বলেদি বিটিআৰ অস্থিৰ কৰি ৰাখিছে, একদম সঁচা কথা। আৰু ধনৰ বলতে যদি কোনোবাই নিজকে বিশ্বৰ ভিতৰত শক্তিশালী মানুহ বুলি প্ৰতিষ্ঠা কৰিব বিচাৰিছে, ইয়াতকৈ ডাঙৰ ভুল একো নহ'ব। কাৰণ ধনে মানুহক, আপুনি খন্তেকীয়া আপোনাক কিবা কিনিব পাৰে বা ভাল কিবা পৰিৱেশ দিব পাৰে, কিন্তু চিৰদিনৰ কাৰণে নহয়। বহুত ধনী মানুহবিলাকো এতিয়া মানে নিজৰ ধন ত্যাগ কৰি পেলাই মানে আজি ৰাইজৰ লগত মিলি গৈছে, কিছুমান স্পেচুৱেলিটি বা ধৰ্ম চৰ্চা কৰাৰ আৰম্ভ কৰিছে, বহুত ধনবিলাক ত্যাগ কৰি। গতিকে আমাৰ ইয়াত যিসকলে ধনৰ পিছে পিছে দৌৰি আছে, ধনৰ বল ৰাইজৰ আগত দেখাই পেলাই গৰম কৰিছে, সেইবিলাকৰ বেছিদিন নাথাকে।